হাই ফ্ৰেণ্ডছ, আপোনালোকক পুনৰবাৰ ছুপাৰ স্পৰ্টছলৈ বহুত বহুত স্বাগতম। চ' ফ্ৰেণ্ডছ, আজি আমি আলোচনা কৰিম ফেডেৰিকো গায়েগো নৰ্থ ইষ্ট ইউনাইটেড এফচিত খেলিবনে নেখেলে আই এছ এল ছিজন ছিক্সত। ফেডেৰিকো গায়েগোৰ কণ্ট্ৰেক্ট শেষ হ'বলৈ হৈছে। তেখেতৰ কণ্ট্ৰেক্ট 30 জুন শেষ হ'ব আৰু কণ্ট্ৰেক্টটো শেষ হ'লে ফেডেৰিকো গায়েগো উইথআউট ক্লাবত থাকিব, মানে কোনো টীম হয় কেইমাহমান নেখেলিব পাৰে। কাৰণ ফেডেৰিকো গায়েগোৰ এটা ছিৰিয়াছ ইনজিউৰ্ড হৈছে, তেওঁ পূৰা সুস্থ হ'বলৈ অলপ দিন লাগিব। চ' মই ভাবোঁ যিহেতু আই এছ এল ছিজন ছিক্স পুনৰবাৰ ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব পাৰে, তেতিয়াহ'লে ফেডেৰিকো গায়েগো যদি সুস্থ হৈ উঠে তেতিয়া ফেডেৰিকো গায়েগো নৰ্থ ইষ্ট ইউনাইটেড এফচিত ছাইন কৰিব পাৰে। চ' ফ্ৰেণ্ডছ, আজিলৈ ইমানে। যদি মই ফেডেৰিকো গায়েগোৰ নিউজ পাওঁ তেনেহ'লে আপোনালোকক জনাম। জয় আই অসম, জয় হিন্দ।